নীলা আকাশৰ তলত এখন হালধীয়া সাগৰ দূৰ দিগন্তলৈ কেৱল হালধীয়াৰ আস্বাদন চালে চকুৰোৱা এক নান্দনিক দৃশ্য কুঁৱলীৰ কোঁফালি আহিছে হালধীয়া সামগুৰিৰ ঐতিহ্যমণ্ডিত বিলৰ পাৰৰ শোভাবৰ্ধন কৰিছে বিঘাই বিঘাই ফুলি উঠা সৰিয়হৰ হালধীয়া ফুলে হালধীয়া সৰিয়হৰ মৌ চুহিছে জাক জাক মৌমাখিয়ে গুণগুণকৈ ফুমুৰাই ফুলে ফুলে কথাও পাতিছে এই নান্দনিক দৃশ্যই প্ৰতিজন বাতৰুৱাক বাধ্য কৰাইছে এবাৰ ৰৈ এই সৌন্দৰ্য উপভোগ কৰিবলৈ কোনোবা আকৌ ৰৈছে এখন ফটো উঠিছে এই হালধীয়া আস্বাদনৰ মাজত লহপহকৈ বাঢ়ি অহা সৰিয়হে আশাৰ বতৰা আনিছে কৃষকলৈও এই সামগুৰি ঐতিহ্যমণ্ডিত বিল এই ঐতিহ্যমণ্ডিত বিলৰ কাষতেই আজি আমাৰ যি চহা খেতিয়কসকলে বছৰ বছৰ ধৰি যি হালধীয়া ফুলেৰে যে এই পৰিৱেশটোৰ সৃষ্টি কৰিছে খেতিয়কসকললৈ জয়জয়তে তেখেতসকললৈ মই আন্তৰিক ধন্যবাদ জনাইছো আৰু তেখেতসকললৈ মই নতুন বছৰ শুভেচ্ছা জনাইছো ইফালে বানেগৰকা কামৰূপৰ ফুলতলিৰ পথাৰতো দৃষ্টিনন্দন দৃশ্য চকুৰে মনিব নোৱাৰালৈকে কেৱল হালধীয়া আৰু হালধীয়া যেন হালধীয়া পথাৰখনে হাত বাউল দি মাতি আছে সকলোকে চাওক এই শীতকালীৰ বতৰত আমাৰ দক্ষিণ কামৰূপৰ ফুলতলি ৰাঙাপানী বিভিন্ন অঞ্চলৰ পথাৰত বৰ্তমান এটা বস্তুৱে আপোনালোকে প্ৰত্যক্ষ কৰিব হালধীয়া ৰং বগা ৰং সেউজীয়া ৰং এনেকুৱা ৰং আপোনালোকে সকলোকে মোহিত কৰিব কাৰণ এনেকুৱা সৌন্দৰ্য গাঁও অঞ্চলৰ যি সৌন্দৰ্য এই সৌন্দৰ্য আপোনালোকে নগৰ বা চহৰত ভোগ কৰিব নোৱাৰে আৰু এনেকুৱা আমি চহৰ বা নগৰত থকা ব্যক্তিসকলক আপোনালোকে এতিয়া গাঁও অঞ্চলৰ হওক গাঁও অঞ্চলৰ যি এক পৰিৱেশ এই পৰিৱেশ আপোনালোকে মোহিত কৰিব কাৰণ এনেকুৱা পৰিৱেশ আপোনালোকে নগৰ বা চহৰত নাপায় ব্যুৰো ৰিপৰ্ট NB নিউজ NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা